এতিয়া মোৰ চাহ খোৱা হ'ল তো এতিয়া মই ওলাই পিনে তাৰপিছত মই ক'ত যাই আছোঁ আপোনালোকে চাই থাকক। বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ। তো মই এতিয়া গা পা ধুই আজৰি হ'লোঁ। এতিয়া অলপ পিছতে মই চাহ খাম। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আজি মই ক'ত যাওঁ কি কৰোঁ সকলোখিনি মই ভিডিঅ'ত দেখাই দিম, আপোনালোকে চাই থাকিব। এতিয়া মোৰ চাহ আৰু টেকেলি পিঠা আৰু পাপৰ আনিলোঁ খাব। তো মই এতিয়া খাম, আপোনালোকে চাই থাকক। এতিয়া মই চাহটো খাওঁ, পাপৰ আৰু টেকেলি পিঠা খাওঁ। আপোনালোকে খাব যদি আমাৰ ঘৰত আহিব খুৱাম। হাই গাইজ, মই এতিয়া ৰেডি হ'লোঁ। তো মই এতিয়া যাওঁ কোকৰাঝাৰলৈ। মোৰ ফ্ৰেণ্ডো আহিব, ফ্ৰেণ্ডটো আহি আছে। তো আপোনালোকে ভিডিঅ'খন চাই থাকক। এইটো হৈছে আমাৰ মন্দিৰ, কৃষ্ণ মন্দিৰ। তো মই এতিয়া যাওঁ। আমি কোকৰাঝাৰ টাউনত আহি পালোঁ। মোৰ লগটো মানে ৰখি আছোঁ, আহি আছে। এতিয়া আমি ফ্লাইঅভাৰত গৈ আছোঁ, আপোনালোকে ভিডিঅ'টো চাই থাকিব। লৈ আহিছোঁ ফাইনেলি ফ্লাইঅভাৰত আহি পালোঁ। তাতে গৈ আপোনালোকক ভিউটো দেখাম কেনেকুৱা হয়। তো আপোনালোকে চাই থাকক ভিডিঅ'। ৰাস্তাবিলাক চাওকচোন কিমান ধুনীয়া কোকৰাঝাৰৰ ৰাস্তাবিলাক। বহুত ভালকৈ বনাইছে ৰাস্তাবিলাক। ফ্লাইঅভাৰৰ পৰা ভিউবিলাক চাই লওক কেনেকুৱা। আহি আছে ট্ৰেইনখন চাই লওক আপোনালোকে। আৰু এইটো এটা পুখুৰী, কিমান ভাল লাগছে, নদী নিচিনা লাগছে।
কোকৰাঝাৰৰ ফ্লাইঅভাৰ তো ইফালে চাইডে দি গ'লে খাৰগাঁও পায় তাৰপাছত টাউনতো ওলোৱা যায় মানে এইটো ৰাস্তালৈ হাই বন্ধু ইয়াত আহি কেনেকৈ লাগিল ফ্লাইঅভাৰখনত ভালে লাগিছে বহুত দিন আহিম বুলি ভাবিছিলোঁ কিন্তু আহিব পৰা নাই আজি তোমাৰ কাৰণে হ'ল পচিবল থেংক ইউ তো কিমান ভাল লাগছে আহি বহুত বহুত আৰু ক'ত যাবা ভাবিছা বুলি আৰু টাউনত যাম বুলি ভাবিছোঁ অলপ চাওঁ কি হয় অ'কে তো মোৰ চেনেলটোৰ বিষয়ে অলপ কিবা কৈ দিয়া নিউজ চেনেল অলপ ছাপোৰ্ট কৰিব সকলোৱে ভাল পালে ছাবস্ক্ৰাইব কৰিব কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব তো ভিউটো চাওকচোন কিমান ধুনীয়া লাগছে ভিউটো বহুত ভাল লাগছে ইয়াৰ পৰা মানে আহিলে যাবই মন নাযায় বহুত ভাল লাগে পৰিৱেশটো এইটো ট্ৰেইন লাইন হয় ট্ৰেইনখন চোৱা কি ধুনীয়া বন্ধুসকল আমি এতিয়া ফ্লাইঅভাৰৰ পৰা গৈ আছোঁ তো আপোনালোকে ভিডিঅ'খন চাই থাকক যদিও ভিডিঅ'খন ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবা আৰু লগতে যে বেল আইকনখন আছে সেইটো অল কৰি দিবা যেতিয়া মই নতুন ভিডিঅ' আপলোড কৰোঁ তেতিয়া সোনকালে নটিফিকেশ্যনবিলাক হৈ যায় যেন